হাবুঙৰ ওপৰত আমি ইতিমধ্যে আলোচনা কৰিছো যোৱা দুটা তিনিটা বছৰত টাই আহোম সমাজৰ বা আমাৰ মই টাই আহোম বুলি ক'লে সংকীৰ্ণভাৱে কোৱা হ'ব কাৰণ টাই আহোমৰ বুৰঞ্জী আৰু অসমৰ বুৰঞ্জী পৃথক নহয় অসমৰ বুৰঞ্জীৰ বুকুতে টাই আহোমৰ স্বৰ্ণীল অৱদান লুকাই আছে আৰু অসমীয়া বুলি ক'লেই টাই আহোমলৈকে আমাৰ মনত পৰে আৰু টাই আহোমসকলৰ মাজত অসমীয়াৰ শৌৰ্য বীৰ্য চিৰ প্ৰবাহমান হৈ আছে আজি যোৱা কেইটামান বছৰত আমি এই সাংস্কৃতিক বিশাল সাংস্কৃতিক পৰম্পৰাক ৰাইজৰ আগত লৈ যাবৰ বাবে চেষ্টা কৰিছো হাবুং এটা আমাৰ বিনম্ৰ প্ৰয়াস আছিল আজি আপোনালোকে হাবুঙত দেখিছে যে কেইটামান দিনৰ প্ৰচেষ্টাৰ ভিতৰত হাবুং আজি এটা নতুন ৰূপ পাইছে হলং হফি আজি আমি ইয়াতে বহি আছো চাওচেংৰে আজি আমাৰ নিৰ্মাণ হৈছে হাবুঙক লৈ মোৰ পৰিকল্পনা আছে এই বিষয়ে মই ৰণোজ পেগু ডাঙৰীয়াক বাৰে বাৰে কৈ আছো যে আমি কেইটামান কাম কৰিব লাগে ইয়াতে পৰ্যটন বিভাগে আমাৰ এই হাবুঙত এখন এথেনিক ভিলেজ প্ৰতিষ্ঠা কৰিব লাগে যিখনত সকলো জনগোষ্ঠীৰ অকল খাদ্য নহয় কৃষ্টি সংস্কৃতি সাজপাৰ খোৱা বোৱা এখন এথেনিক ভিলেজে ইয়াত ৰূপ পাব লাগে টাই আহোম ছাত্ৰ সন্থা বা আমাৰ হাবুং উন্নয়ন বা পৰিচালনা সমিতিৰ উদ্যোগত ইয়াত এটা আন্তৰ্জাতিক পৰ্যায়ৰ অডিটৰিয়াম নিৰ্মাণ হ'ব লাগে যিটো এটা অডিটৰিয়াম আমি শংকৰদেৱ কলাক্ষেত্ৰৰ অডিটৰিয়ামটো দেখিলে যেনেকে মনটো ভাল লাগে ইয়াতো তেনেকে এটা অডিটৰিয়াম নিৰ্মাণ হ'ব লাগে আৰু তাৰ লগত আমাৰ সকলোৰে প্ৰচেষ্টাত ইয়াত এটা টাই আহোমৰ মিউজিয়াম নিৰ্মাণ হ'ব লাগে এই তিনিটা কাম আমি যদি অহা চাৰি বছৰত কৰিব পাৰোঁ এখন এথেনিক ভিলেজ আৰু আমাৰ ইয়াত এটা সুন্দৰ অডিটৰিয়াম য'ত আমি সকলো ধৰণৰ আন্তৰ্জাতিক পৰ্যায়ৰ আলাপ আলোচনা ছেমিনাৰ আমি পাতিব পাৰোঁ আৰু তাৰ লগত আমাৰ টাই আহোমৰ মিউজিয়াম পি ডব্লিউ ডি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা অতি মনোমোহাকৈ ইয়াত এটা গেষ্ট হাউচ বনাই দিয়া হ'ব তাক মই আজিয়ে কৈছো যে সেই দায়িত্ব অকল এজন বা এটা জাগাৰ পৰা কৰি থাকিলে কামবোৰ বহুত সময় লাগি যায় আৰু মই অলপ অধৈৰ্য মানুহ মোৰ হাতত ইমান সময় নাই যে লাহে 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 মোৰ ইমান চাই থাকিব মোৰ সময় নাই মোৰ অলপ স্বভাৱতে মই অধৈৰ্য যে মোক কামটো সোনকালে কৰিব লাগে সেইবাবে মই বিমল বৰা ডাঙৰীয়াক দায়িত্ব দিছো যে আপুনি আমাৰ ইয়াৰ টাই আহোমসকলৰ যিসকল পাতস্মৰণীয় ব্যক্তি আছে তেওঁলোকৰ পৰামৰ্শৰে ইয়াত এখন সুন্দৰ এথেনিক ভিলেজ নিৰ্মাণ কৰক পি ডাব্লিউ ডি মন্ত্ৰী হিচাপে মই দায়িত্ব লৈছো যে এটা সুন্দৰ গেষ্ট হাউচ নিৰ্মাণ কৰি আমি হাবুঙক গতাই দিম যে এইখন আপোনালোকে পৰিচালনা কৰক টাই আহোম ছাত্ৰ সন্থাক মই দায়িত্ব দিছো যে এটা সুন্দৰ অডিটৰিয়াম য'ত নেকি আহোমৰ কলা কৃষ্টি সংস্কৃতি এটা তাৰ এটা মানস বা আমাৰ বুকুত যিবোৰ কল্পনা আছে তাক যাতে প্ৰতিফলন হয় আৰু লগত এটা সুন্দৰ টাই আহোমৰ মিউজিয়াম নিৰ্মাণ হয় শিৱসাগৰৰ টাই আহোম মিউজিয়ামটো আমি ভাল কৰাৰ কাৰণে চাই আছো কিন্তু ইমান কম মাটি যে তাত ইমান সম্পদ এতিয়াও অসমত টাই আহোমৰ লুকাই আছে কিমান পাণ্ডুলিপি লুকাই আছে কিমান আমাৰ সম্পদ লুকাই আছে মই বিভিন্ন জেগাত যাওঁ ক'ৰবাত এটা পৰি আছে ক'ৰবাত আন এটা জেগাত পৰি আছে গতিকে চুকাফাই প্ৰতিষ্ঠা কৰা ৰাজধানী কেইখনত আমাৰ যেতিয়া বিশেষকৈ টিপাম হাবুং চৰাইদেউ এইখিনি জেগাত যদি আমি গোটেই সম্পদখিনি লৈ আহিব পাৰোঁ তেতিয়া পৰ্যটকসকলে ইয়াত আহি গোটেই ব্যৱস্থাখিনি চাব পাৰিব গতিকে মই ভাবোঁ যে হাবুঙক লৈ আমি যিখিনি কল্পনা কৰিছোঁ এই কল্পনাখিনি বাস্তৱত ৰূপায়িত কৰাৰ বাবে মই তিনিওটা ডিপাৰ্টমেণ্টক আজি দায়িত্ব দিছো টাই আহোম ছাত্ৰ সন্থাকতো মই দায়িত্ব দিব নোৱাৰো মই অনুৰোধ কৰিব পাৰো তেখেতসকলক মই অনুৰোধ কৰিছো যাতে আমি হাবুঙক অহা তিনি বছৰৰ ভিতৰত আৰু এক নতুন ৰূপত দেখা পাওঁ চাওঁ নগেন হাজৰিকা ইয়াক আৱিষ্কাৰ কৰিছিল আৰু লাহে লাহে ই আগবাঢ়ি গৈ আছে মই প্ৰথমতে অহা হাবুঙতকৈ বহুত পৰিৱৰ্তন হ'ল আৰু ৰণোজ পেগু ডাঙৰীয়াই ইয়াৰ চাৰিওফালে ৰাস্তা ঘাটৰ দায়িত্বখিনি স্থানীয় বিধায়ক হিচাপে
রণজ পেগুডাঙরিয়ায় গ্রহণ করব আর আমি গোটেবিল অনুমোদন দিম যে বিভিন্ন স্থানত আহোম জনগোষ্ঠীর গাঁও সমূহ সাউ সেংরেন আমি প্রতিষ্ঠা করব লাগে। আজির সভাত মই 50খন গাঁত গাঁও কেখন আমার গোটেই যোগেন মহান আর টাই আহোম ছাত্র সন্থায় লগ লাগি ঠিক করে দিব 50খন গাঁত 50টা সাউ সেংরেন প্রতিষ্ঠা করার কারণে আজিয়ে মই 20 লাখ টাকা কই ঘোষণা করেছো যে আমি 20 লাখ টাকা কই দিম 50খন গাঁও সকল জায়গাতে বিতরণ হওয়াক যাতে এক জায়গাত আবদ্ধ হয়ে না থাকে আমার যোগেন মহান ডাঙরিয়াক দায়িত্ব দিছো টাই আহোম ছাত্র সন্থার আলোচনা করে ঠিক করব। অহাবার মেডাম মেফিত আমি যাতে 50টা সাউ সেংরেন উদ্বোধন করব পারো আর তার পিছরবার যাতে আরো 50টা করব পারো গতি এইটো একদম টাইম বাউন্ড প্রোগ্রাম ইয়াত মই আগতে কৈছো যোগেন দা মই অধৈর্য মানু কিন্তু মোর হাতত সময় না থাকে গতি সোনকালে করব লাগে এই কামখিনি আজি পবিত্র মেডাম মেফিত আমি সংকল্প লৈছো আর মই নিশ্চিত যে সকলোৰে প্রচেষ্টাত আমি আগুয়াই যাব পাৰিম হাবুঙত সুন্দর করে বাউন্ডারি ওয়াল আর এখন তোরণ এখনো নির্মাণ হব লাগে যাতে ইয়ার ভব্য রূপটো প্রকাশ পায়। অহাবার মই হাবুঙত নাহো তার পিছরবার মই হাবুঙত আহিম তেতিয়ালৈকে যাতে গোটেই কামবিলাক হয়ে যায় সেইটোকে মই অনুরোধ করি মই মোর বক্তব্য সামরণি মারিছো। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।